কেতিয়াবা আপুনি এনেকৈ ভাবিছেনে যে আমি জীয়াই থকা পৃথিৱীখনৰ বাহিৰেও অন্য এখন পৃথিৱী আছে য'ত জীৱকুল আছে? আৰু কেতিয়াবা এনেকৈ ভাবি পাইছেনে যে আমাৰ জীৱনবিলাকৰ দৰেও আমাৰ পৃথিৱীখনৰো এটা নিৰ্দিষ্ট আয়ুস আছে, এটা পৰিসীমা আছে? আৰু এনেকুৱা বহুতকেইটা প্ৰশ্ন উত্তৰ বিচাৰি আমি যাবলৈ ওলাইছোঁ স্কাই থিয়েটাৰ। আৰু এই স্কাই থিয়েটাৰ কি, ক'ত আছে এই স্কাই থিয়েটাৰ, তাৰ কাৰণে আমি যাব লাগিব গুৱাহাটী প্লেনেটেৰিয়াম। So welcome to Guwahati Planetarium. Hey guys, আপোনালোকে নতুন ব্লগলে স্বাগতম জনাইছো। আৰু আমি আজি আহিছো তাৰকা গৃহ, গুৱাহাটী থকা তাৰকা গৃহত আমি চাবৰ কাৰণে আহিছো আৰু লগত দেহা মানুহ আৰু দেউতা। তো দেউতাৰ লগত প্ৰথম ব্লগ এইটো আৰু আমি তাৰকা গৃহ চাবলৈ আহিছোঁ। আৰু ভিতৰত কি কি আছে, টিকটৰ প্ৰাইচ কি, গোটেইখিনি আপোনালোকক জনাম, গতিকে ভিডিঅ' স্ক্ৰীণ আকৌ একেলগে চাই থাকিব। আৰু আমি আছোঁ এতিয়া গুৱাহাটীত থকা যিটো প্লেনেটেৰিয়াম, সেই প্লেনেটেৰিয়াম অৰ্থাৎ তাৰকা গৃহ। আৰু এই তাৰকা গৃহ আছে লতাশিল খেলপথাৰৰ ওচৰত, আৰু তাতে আপোনালোকে গৈ স্কাই থিয়েটাৰৰ যিটো আমেজ তাৰ ল'ব পাৰিব। আৰু এয়া হ'ল বাহিৰৰ অংশ, আৰু এয়া হ'ল মেইন এণ্ট্ৰেন্স। আৰু এইফালে আপুনি ভিতৰলৈ যাব লাগিব আৰু ওপৰত গৈ ইয়াতে টিকেট কাউণ্টাৰ আছে, আৰু ইয়াতে টিকট কৰিব পাৰিব। জেন্টছ আৰু লেডিজৰ কাৰণে বেলেগ বেলেগ কাউণ্টাৰ আছে, শাৰীৰিকভাৱে অক্ষুল্লোকৰ কাৰণেও বেলেগ বেলেগ কাউণ্টাৰ আছে। তাৰোপৰি ইয়াতে আপুনি ধূমপান কৰিব নোৱাৰিব, খোৱা বস্তু ভিতৰত নিব নোৱাৰিব, ভিতৰত পিপ পেলাব নোৱাৰিব, আৰু মোনা ভিতৰলৈ লৈ যাব নোৱাৰিব। আৰু গুৱাহাটী তাৰকা গৃহৰ শ্ব' টাইমিং হ'ল 11:00 বজাৰ পৰা 4:00 বজালৈকে। প্ৰথম শ্ব'টো অসমীয়াত, ছেকেণ্ড 12:00 বজাত ইংলিছত, 1:00 বজাত 3 নম্বৰ শ্ব'টো হ'ব সেইটো আকৌ অসমীয়াত, 2:00 বজাত আকৌ আপোনাৰ হিন্দীত শ্ব' হ'ব, 3:00 বজাত অসমীয়াত, আৰু লাষ্ট যিটো শ্ব' 4:00 বজাত সেইটো ইংলিছত শ্ব' হ'ব। আৰু লগতে এটা কথা জনাব বিচাৰিছোঁ যে প্ৰতি মাহৰ 15 তাৰিখে এই তাৰকা গৃহ বন্ধ থাকে, অৰ্থাৎ সেইদিনাখি কোনো ধৰণৰ শ্ব' নহয়। তাৰকা গৃহটোৰ বিষয়ে কেইটামান জেনেৰেল ইনফৰ্মেশ্যন, ইয়াত টোটেল 135 পাৰ্চনে একেলগে বহি চাব পাৰে। টিকটৰ প্ৰাইচ এডাল্টৰ কাৰণে 50 ৰুপিজ, ষ্টুডেণ্টৰ কাৰণে 30 ৰুপিজ। 3 বছৰ ওপৰৰ শিশুৰ টিকট ল'ব লাগিব আৰু 3 বছৰ তলৰ শিশু এই স্কাই থিয়েটাৰৰ ভিতৰত এণ্ট্ৰি বন্ধ। আৰু এই থিয়েটাৰখনৰ ভিতৰত আপুনি সোমোৱাৰ আগতে মোবাইল ছুইচ অফ কৰিব লাগিব। এতিয়া আহকচোন আমি এই স্কাই থিয়েটাৰ ভিতৰলৈ যাওঁ আৰু ইয়াত কি কি আমি দেখিবলৈ পাম। অৱশ্যে এইটো এটা VFX ভিডিঅ' হয়, তাতে কোনো শ্বুটিং ভিডিঅ' নহয়। ছ' আপোনালোকৰ সুবিধাৰ কাৰণে ভিডিঅ'টো আগবঢ়াব। ভাবি চাওক, 13.11 বিলিয়ন ইয়াৰ্ছ এগ' সেই সময়ত আমাৰ পৃথিৱীখন কেনেকৈ আৱিষ্কাৰ হৈছিল, এই সূৰ্যটো কেনেকৈ আৱিষ্কাৰ হৈছিল, এই সকলোবিলাক বস্তু আপুনি ইয়াত চাব পাৰিব। আমি এটা লাইফ চাইকেলৰ ভিতৰত আছোঁ, এদিন নহয় এদিন আমি মৰিব লাগিব। আৰু ঠিক একেদৰে যেনেদৰে এদিন এই মহাকাশখন আৱিষ্কাৰ হৈছিল, এই পৃথিৱীখন আৱিষ্কাৰ হৈছিল, হয়তো এই পৃথিৱীখনৰো এটা লাইফ আছে আৰু এদিন হয়তো এই পৃথিৱীখনো শেষ হৈ যাব। সেইকাৰণে এই মহাকাশৰ ভিতৰত যি সূৰ্য আছে, সেই সূৰ্যটো এদিন হয়তো নাইকিয়া হৈ যাব পাৰে। গতিকে ইয়াৰ বিকল্প কি হ'ব, তাৰ কাৰণে নিতৌ নতুন নতুন চিন্তা কৰি বিজ্ঞানে কৰে, বিভিন্ন ধৰণৰ কাম কৰি আছে, বিভিন্ন ধৰণৰ ৰকেট নিক্ষেপণ কৰিছে, যাৰ যোগেদি মহাকাশত বিভিন্ন ধৰণৰ তেখেতলোকে এক্সপেৰিমেণ্ট কৰিছে, বিভিন্ন ধৰণৰ পৰীক্ষা কৰি আছে, যাতে বৰ্তমান পৰিস্থিতিত আজি পৃথিৱীটো হৈ থকা যি প্ৰদূষণ, এই প্ৰদূষণে হয়তো এই পৃথিৱীখনৰ যিটো বয়স সেইটো খুব কমাই আনিছে। তাৰ বিকল্প হিচাপে যদি এই পৃথিৱীখন ধ্বংস হৈ যায় আমি কি কৰিম, অৰ্থাৎ ইয়াৰ বিকল্প কি হ'ব, সঁচাই আমি এই পৃথিৱীখনৰ দৰে অন্য এটা গ্ৰহ আমি বিচাৰি পামনে, বা চন্দ্ৰত আমাৰ জীৱৰ কাৰণে উপযোগী, জীয়াই থাকিবৰ কাৰণে উপযোগী বায়ু পানী এই সকলোবিলাক উপভোগ হ'বনে? যদি নহয় ইয়াৰ বিকল্প কি হ'ব, ইয়াৰ বিকল্প কি গ্ৰহ হ'ব, সেইটো আজিও আমাৰ সকলোৰ বাবে ডাঙৰ প্ৰশ্ন। আৰু এনেকুৱা বহুতবিলাক প্ৰশ্ন উত্তৰ বিচাৰ পাবলৈ আপোনালোকে যাব লাগিব এই প্লেনেটাৰিয়াম। আৰু গোটেইখিনি চাই ভাল লাগিলে। আৰু টাইমিংটো আমি 2:00 বজাৰ পৰা চাইছিলোঁ, আমি চালোঁ হিন্দী শ্ব', হিন্দী শ্ব'টো, আৰু এইখন মোৰ বেক চাইড, এইটো হ'ল তাৰকা গৃহ। তো হিন্দীত আমি শ্ব'টো চালোঁ, বাকী টাইমিংবিলাক আপোনালোকক দেখাই দিছোঁ ডেচক্ৰিপশ্যনত, কোন কোন টাইমৰ পৰা কিমান টাইমলৈকে আপোনালোকৰ হেৰি থাকে, মানে তাৰকা গৃহত কোনটো শ্ব', ইংলিছ হিন্দী এই বিভিন্ন ধৰণৰ শ্ব' হয়, ইংলিছ হিন্দী আৰু আছামিজ এই 3টা লেংগুৱেজতে শ্ব'বিলাক আছে। আৰু সেই শ্ব'বিলাক কোন কোন টাইমত কি হয় মই আপোনালোকৰ ডেচক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব পাৰিব। লগতে
প্রতি মাহৰ 15 তাৰিখে এই তাৰকাগৃহ বন্ধ থাকে গতিকে সেই দিনত আহিলে আপোনালোকে চাব নোৱাৰিব আৰু ভিতৰত ফটো ভিডিঅ' কৰা এলাউ নাই গতিকে আপোনালোকে ভিতৰলৈ গলে কেতিয়াও ফটো ভিডিঅ' নকৰিব যিটো ৰেষ্ট্ৰিকচন আছে মানিব যিহেতু ময়ো আপোনালোকে দেখা নাই ভিতৰত কি হয় গতিকে আপোনালোকে নিজে আহি চাবহি বাকী ভাল লাগিলে বহুতখিনি কথা জানিব পাৰিলোঁ আগতে চাইছিলোঁ এইবাৰ দেউতাক লৈ আহিলোঁ আৰু দেহামানক দেখালোঁ খুব ভাল লাগিলে তো দেহামানক কেনেকুৱা লাগিলে আমি এবাৰ যত জানো দেহামান কেনেকুৱা লাগিলে কি দেখিলা তুমি তাতে কেনেকুৱা লাগিলে ভালকৈ লাগিলে চাই হে ধুনীয়া লাগিল ন আকৌ যাবা নি আকৌ টিকেট কাটিব লাগিব ন টিকেট কাটিবা নি কেইটকা টিকেটৰ দাম কেইটকা এই 50 টকা আৰু আমি এতিয়া ইয়াৰ পৰা যাবলৈ আহিছোঁ ৰূপৱে আৰু ৰূপৱে উঠা নাই যিহেতু আৰু যদি সম্ভৱ হয় আমি এতিয়া ৰূপৱেলৈ যাম আৰু তাৰ পৰা আমি ৰূপৱে যিটো ভিউ আপোনালোকক দেখাম লগতে আমি নিজেও উপভোগ কৰিম আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিম চ' তো আপোনালোকে ভিডিঅ' স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব বাকী লগ পাইছোঁ ৰূপৱেটো আৰু আমি এতিয়া ৰূপৱে চাবলৈ কাৰণে আহিলোঁ আৰু তুমি যাব পাৰিবা নাই ওপৰেদি হে ভয় লাগিছে নি হে ভয় লাগিছে নাই লগা এ ভয় নকৰে হয় নহয় ভয় নকৰে চ' আমি এতিয়া ৰূপ অঁ এয়া এয়া অঁ বহুত গছ আছে অঁ তো আমি এতিয়া ৰূপৱে চাবৰ কাৰণে আহিলোঁ আৰু আমি ৰূপৱে কাৰণে ৱেইট কৰি আছোঁ আমাৰ আগত দুটা লাইন যাব তাৰপিছতে আমি যাম দেখাম দেখাই দিম দেখাই দিম চোৱা এইটো দেখাই দিব কৈছে এই ইয়াদি ৰূপৱে যাব আৰু সেয়া ব্ৰহ্মপুত্ৰৰ ভিউটো আপোনালোকক এবাৰ দেখাই দিছোঁ এইফালে হেৰি গৈ আছে এয়া চাওক আৰু একদম ব্ৰহ্মপুত্ৰৰ পাৰত সেয়া ভিউটো আপোনালোকক এবাৰ দেখাইছোঁ অঁ জাহাজ দি নাযাওঁ আমি ওপৰ দি যাম অঁ দেখাইছোঁ এইটো এইটো দেখাই দিছোঁ দেই এইটো জাহাজ গৈ আছে আমাৰ দেখাই দেখাই দিব